হেল্ল' এভৰিওৱান, বৰ্তমান বাজিছে ৰাতিপুৱা 5টা। আমি সেইসময়ত আছোঁ অসম আৰু নাগালেণ্ডৰ সীমান্তত, মানে আমি ডিমাপুৰৰ গেটৰ ওচৰত আছোঁ আৰু আমি গৈ আছোঁ ডিমাপুৰলৈ। পিছে ডিমাপুৰলৈনো কিয় কৈছোঁ আমি জনাম বাৰু লাহে লাহে। ভিডিঅ'টো চাই গৈ থাকক। চিপচিপকৈ বৰষুণ যাকো পৰি আছে, তেতিয়াহ'লে বলক আমি ভিডিঅ'টোৰ সৈতে আগবাঢ়োঁ। আৰু দেখিছেনে ইমান ৰাতিপুৱাই কিমান ভিৰ আৰু ইমান ধুনীয়া এটা পৰিৱেশ, হয়তো বহুত ভাল লাগিছে। লাহেকৈ পোহৰ নামি আহিল আৰু আমি আছোঁ এতিয়া ডিমাপুৰ টাউনৰ মাজত। এতিয়া আমি যাম চুকুভি আসাম ৰাইফল কেম্পলৈ। তেতিয়াহ'লে ব'লক কৈ থাকোঁ ভিডিঅ'টোৰ সৈতে। দেখিছেনে কি সুন্দৰ পৰিৱেশ আৰু সৌ পাহাৰখন, ওচৰতে থকা ধাননি পথাৰখন, গোটেই প্ৰাকৃতিক সৌন্দৰ্যই ভৰা এই দৃশ্যটো বৰ বহুত ভাল লাগিছিলে। এতিয়া আমি লাহে লাহে দাও সৰু ৰাস্তাইদি আমি গৈ আছোঁ চুকুভি নামৰ ঠাইডোখৰলৈ। বলক তেতিয়াহ'লে আপোনালোকক শুনি থাকোঁ ভিডিঅ'টোৰ সৈতে। হাই, আমি আছোঁ এতিয়া চুকুভি আসাম ৰাইফল কেম্পত আৰু সেয়া মাস্ক পিন্ধি আছোঁ। ৰ'বা দেই, তোমাৰ অনুভৱ কেনেকুৱা কোৱা, মোক কৈছা নেকি? অনুভৱটো কি ক'ম, ভয় লাগিছে, কেনেবাকৈ যদি চাকৰিটো পাই যাওঁ। আৰু তোমাৰ? মোৰ একদম বিৰাট ভাল লাগিছে, চাকৰিটো পামে বুলি আহিছোঁ। অভাৰৱেট দিছিলে দেই, মানে এতিয়া চব কিমান মানে অনুভৱ কেনেকুৱা? অনুভৱ বহুত দুখ লগা, কি হয় নাজানো। কিয় বহি আছা নেকি? কিয় বহি আছা নেকি? কিয় বহি আছা? ৱেটিং ফৰ ৰিজাল্ট, ভয় লাগিছে। ও আহিলেগে মনিকা, মোক উঠাই দিয়া ভিডিঅ'ত। এতিয়া এটা বস্তু দেখুৱাই থৈ যাওঁ, য'ৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ, য'ৰ পৰা আমাৰ আৰম্ভ হৈছিল। এই গেটখনেই হ'ল মূল গেট, ইয়াৰ পৰাই আমি আৰম্ভ কৰিছিলোঁ। বাই বাই।